আপুনি বাৰু জানেনে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে কিয় বাছি লোৱা হলে বিশেষ দিনটো কি তাৎপৰ্য আছে আজিৰ দিনটো দুপৰীয়া 12 বাজি 20 মিনিটৰ পৰা আৰম্ভ হয় ৰাম বিগ্ৰহৰ প্ৰাণ প্ৰতিষ্ঠাৰ শুভ মুহূৰ্ত আৰু এই শুভ মুহূৰ্তৰ কি বিশেষ তাৎপৰ্য আছে এই মুহূৰ্তত আমি জনাব বিচাৰিছো আৰু এই মুহূৰ্তত আমি আপোনালোকক দৃশ্যাংশ দেখুৱাইছো প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আজিৰ দিনটোত এইদৰে প্ৰাণ প্ৰতিষ্ঠা কৰা পৰিলক্ষিত হয় আৰু 500 বছৰ অপেক্ষাৰ অন্তত ৰাম মন্দিৰত বিৰাজমান হয় ৰাম ৰাম বিগ্ৰহৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে আজিৰ দিনটোত বাছি উলিওৱা হৈছিল সেই বিশেষ 84টা ছেকেণ্ড আমি দৃশ্যাংশ আপোনালোকক দেখুৱাইছো কেনেদৰে ৰাম প্ৰতিষ্ঠা কাৰ্যসূচী সম্পন্ন কৰা হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে একাদশী ব্ৰত শেষ হোৱাৰ পাছত আজিৰ দিনটোত এইদৰে আচলতে প্ৰথম অৱস্থাত ৰাম মন্দিৰৰ গৰ্ভগৃহত প্ৰৱেশ কৰে আৰু গৰ্ভগৃহত প্ৰৱেশ কৰাৰ পাছতেই দেখিবলৈ পোৱা যায় ইটোৰ পাছত সিটোকৈ ৰীতি নীতিৰে প্ৰতিষ্ঠা কৰা হয় ৰাম মন্দিৰৰ আৰু প্ৰাণ প্ৰতিষ্ঠাৰ বাবে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ আজি এটা বিশেষ দিন আৰু আজিৰ দিনটোৰ কি তাৎপৰ্য আছে সেই সকলো তথ্য এই মুহূৰ্তত আমি আপোনালোকক জনাব বিচাৰিছোঁ প্ৰাণ প্ৰতিষ্ঠাৰ 84 ছেকেণ্ডৰ সবিশেষ জনাইছোঁ দুপৰীয়া 12:20ৰ পৰা আৰম্ভ হৈছিল প্ৰাণ প্ৰতিষ্ঠাৰ শুভ মুহূৰ্ত আৰু 500 বছৰ অপেক্ষাৰ অন্তত বিৰাজমান হ'ল ৰাম প্ৰাণ প্ৰতিষ্ঠাৰ বাবে বাছি উলিওৱা হয় সেই বিশেষ 84টা ছেকেণ্ড আৰু জ্যোতিষীৰ গণনা অনুসৰি বাছি উলিওৱা হয় এই শুভ মুহূৰ্ত যদি এই শুভ ক্ষণত ৰামৰ প্ৰাণ প্ৰতিষ্ঠা কৰা নহ'লহেঁতেন তেনে অনাগত 22 বছৰলৈকে পিছুৱাই গ'লহেঁতেন এই শুভ ক্ষণ অৰ্থাৎ ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা জ্যোতিষীৰ গণনা অনুসৰি এই শুভ মুহূৰ্ত অনাগত 22 বছৰলৈ পোৱাৰ সম্ভাৱনা নাছিল আৰু সেয়ে দেখিবলৈ পোৱা গ'ল ৰামলালাৰ প্ৰাণ প্ৰতিষ্ঠাৰ এই শুভ মুহূৰ্ত গণনা কৰি নিৰ্ধাৰণ কৰিছিল কাশীৰ পণ্ডিত গণেশ্বৰ শাস্ত্ৰী দাবীৰে তিথি নক্ষত্ৰ যোগ কৰণ আৰু ৰাশি গণনা কৰি এই শুভ সময় নিৰ্ধাৰণ কৰা হৈছিল তিথি নক্ষত্ৰ গণনা কৰি নিৰ্ধাৰণ কৰা প্ৰাণ প্ৰতিষ্ঠাৰ 84টা ছেকেণ্ড দ্বাদশী তিথিৰ ইন্দ্ৰযোগ মৃগশিৰা নক্ষত্ৰ মেঘ লগ্নত সম্পন্ন কৰা হৈছে আজিৰ দিনটোত প্ৰাণ প্ৰতিষ্ঠা ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ বাবে সেইবাবেই উলিয়াই লোৱা হৈছিল এই 84টা পবিত্ৰ ছেকেণ্ড আৰু এই 84 ছেকেণ্ডৰ ভিতৰতে প্ৰাণ প্ৰতিষ্ঠা কৰা হয় ভগৱান শ্ৰীৰামৰ ৰামলালা বিগ্ৰহৰ ढंग से हुआ प्रधानमंत्री ठीक समय से आए जैसा ज्योतिषी ने निकाला था समय कितने समय से कार्य प्रारंभ होगा प्राण प्रतिष्ठा का जो बहुत है उत्तम मुहूर्त रही उसी मुहूर्त में प्रधानमंत्री जी पहुँचे और कार्यक्रम जो प्राण प्रतिष्ठा का प्रारंभ हुआ बड़े शांति ढंग से और विधि विधान से रामलला की प्राण प्रतिष्ठा संपन्न हो गई है संतों ने भी बहुत से संत यहाँ आए और सबका दर्शन जो है कल से शुरू होगा सभी लोग जो VIP और BPIP जितने हैं आए हैं सबका दर्शन होगा दर्शन के बाद फिर अपने अपने गंतव्य पर जाएंगे अभी तो 2-3 दिन तक लोग रहेंगे तो कार्य जो है बहुत सुगमता से बड़े सरलता से और बहुत ही सुंदर ढंग से और विधि विधान से पूर्ण हो गया NB News সহজ সরল ভাষাত নবভারতর কথা